নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ মোৰ হাতত দেখিছে এখন কিতাপ এই কিতাপখন সংগ্ৰহ আৰু সম্পাদনা কৰিছে হেম গগৈ ছাৰে হেমগৈ আপোনালোকে নিশ্চয় জানে এতিয়া আপোনালোকক দেখাম কিতাপখন এই কিতাপখন আপোনালোকে সংগ্ৰহ কৰিব সম্পাদনা আৰু সংগ্ৰহ কৰিছে হেম গগৈ ছাৰে হুঁচৰি জেং বিহু ডেকা গাভৰু মুকলি বিহু সকলো ইয়াত নিয়ম নীতিবিলাক পাব খুব ভাল পাব শিকিব পাৰিব আপোনালোকে কিতাপখন চাই আৰু প্ৰথম পেগাফটো আমি আপোনালোকক দেখাইছোঁ আৰু প্ৰথম পেগাফটো হৈছে হুঁচৰি দলে গৃহস্থৰ পদূলিমুখত চোতালত গোৱা নাম ঘোষা পথ মালিতা আদি সকলো পাব সুন্দৰভাৱে ইয়াত লিখা আছে আপোনালোকে প্ৰায়লে সংগ্ৰহ কৰিব আপোনালোকে যিমান পাৰে এই কিতাপখন সংগ্ৰহ কৰিব আৰু কালি যিহেতু মেট হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট দিলে তাকে খবৰ ল'ব যাম আপোনালোকো দেখাম তো ব'লগ গৈ থাকোঁ প্ৰথম গৈ আছোঁ এগৰাকী ছোৱালী সুন্দৰভাৱে পাছ কৰিছে পাঁচটাকৈ লেটাৰ লৈছে পাঁচটা বিভাগত লেটাৰ লৈছে তাকেই খবৰ ল'ম আৰু এঘৰত গৈ আছোঁ আৰু এঘৰত যাম সেই ঘৰতো সোমাওঁগৈ আপোনালোকে ভিডিঅ'টো চাই থাকিব এতিয়া পাইগেলি গাঁৱৰ এঘৰত সোমাই আছে এতিয়া নঙলা লৈ খুলি লওঁ আৰু তো নঙলা পাবলৈ আজিকালি বহুত টান মানে প্ৰত্যেকৰ ঘৰত প্ৰায় গেটেই হ'ল আৰু সম্পূৰ্ণ গাঁৱলীয়া পৰিৱেশ এইটো ভঁৰাল একদম পদলিমুখতে আছে তো মানুহ ঘৰলৈ সোমাই যাম মই এতিয়া এয়া হ'ল গীতাশ্ৰী হাজৰিকা একল'বৰ পৰা প্ৰথম বিভাগত পাৰ কৰিছে আৰু সেইখন একলবৰ পৰা ছেকেণ্ড নাম আনিছে মানে প্ৰথম তোমাৰকৈতো হাই ৰেংকত আছে তোমাৰকৈতো আগবাঢ়িলে নে কোনোবা এজন ক'ৰ হ'ল আৰু

গীতাশ্ৰী মানে আমাৰ গাঁৱৰ ভিতৰত সুন্দৰভাৱে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে বহুত ভাল পাইছো আৰু গাঁওখনলৈ সুনাম আনিছে কিহত পঢ়িম বুলি ভাবিছা এতিয়া ক'ত লগাবা তুমি যিটো ৰিজাল্টটো আশা কৰিছিলা যেনেধৰণৰ সেই ৰিজাল্টটো তোমাৰ মতে পাইছা নে

গাঁৱৰ আওগৰাকী ছাত্ৰী প্ৰতিভা বৰুৱা তুমি কিহত লেটাৰ পাইছা যিবিলাকত চাবজেক্টত নম্বৰ পালা মনত আছে নেকি ক'ত ল'ম বুলি ভাবিছা তোমাৰ দেউতা খবৰ পালে নাই যিহেতু প্ৰতিভাৰ দেউতাক ক'ত থাকেগৈ দেল্লীত থাকেগৈ কামৰ সূত্ৰে তাতে থাকেগৈ যিহেতু কাম নকৰিলে নহ'ব ঘৰখন তেনেকৈ চলি আছে মাৰ্কৰ অধীনতে আছে তাই আৰু পঢ়া শুনা কেনেকৈ কৰিছিলা তুমি তোমাৰ আশা মতে ৰিজাল্ট পাইছা নাই আচলতে দেলহিত আছেগে মানে দিন হাজিৰা কৰা এজন ব্যক্তি মোৰ লগৰ থাকেগৈ দিল্লীত মানে কিবা কামৰ সূত্ৰে তাত থাকেগৈ আৰু তাৰ যি সুন্দৰকৈ পাছ কৰিছে একলব্য বিদ্যাপীঠ তাত পঢ়াটো বহুত সুন্দৰ হয় ন প্ৰায় একলব্য বিদ্যাপীঠ তাৰ ৰিজাল্ট বহুত ভাল বহুত ভাল আছে আৰু কিমানজন দিছিলে তাৰ পৰা সকলোৱে পাছ কৰিছে প্ৰথম বিভাগত কিমানজন পাছ কৰিছে তুমি জানানে চৈধ্যজন ছেকেণ্ড অঁ এইটো অঞ্চলৰ শেষব্যখনে বহুত আমাৰ ছাত্ৰ ছাত্ৰীক আগুৱাই নিছে আৰু তাৰে হোমেন সোণোৱাল তেখেত বহুত মানে দুখীয়া ল'ৰা ছোৱালীক সহায় কৰে বহুত মানে ভাল কাম কৰি আছে আৰু মোৰ ফালৰ পৰা মানে হোমেন ছাৰক ধন্যবাদ জনাইছোঁ আৰু আপুনি যেনেদৰে দুখীয়া ল'ৰা ছোৱালীক সহায় কৰি আছে তেনেদৰে লাগি থাকক আৰু এই অঞ্চলটোৰো ভাল নাম হ'ব যিহেতু আপুনি ভাল কাম কৰি আছে আশা কৰিছোঁ ভৱিষ্যতেও এনেদৰে কাম কৰি থাকক